হয়, প্ৰথমতেতো আচলতে মোৰ এইটো নিজৰ ফালৰ পৰা এটা ইনিচিয়েটিভ লৈছিলোঁ, অকলে লৈছিলোঁ আৰু ফেচবুকত এটা পোষ্ট এৰোতে বহুতে বিভিন্ন ধৰণে সহায় সহযোগিতা আগবঢ়ালে। লগতে শান্তা শৰ্মা বায়ে মোক ফেচবুকতে মোক মেছেজ কৰিলে, তাৰপিছতে তেওঁ আজি মোৰ লগত সহযোগ কৰিম বুলি তেওঁ মোক জনালে। আৰু লগতে এই ক্ষেত্ৰত মই কলিয়াবৰ যুৱ মৰ্চাৰ সকলো সদস্যক ধন্যবাদ জনাইছোঁ। তেওঁলোকৰ অবিহনে আজি এইখিনি মানে সফল নহ'লোঁ হয়, এই জেগাখিনিলৈ কেৰিবাকৰি অঞ্চলত আমি আহি উপস্থিত হ'ব নোৱাৰিলোঁ হয়। আৰু লগতে নগাঁও ছোৱালী কলেজৰ প্ৰাক্তন ছাত্ৰী সংস্থাৰ সকলোকে ধন্যবাদ জনাইছোঁ। আৰু লগতে নগাঁও ছোৱালী কলেজ NSS ইউনিটেও আমাক বহুত ধৰণৰ দান বৰঙণি আগবঢ়াইছে আৰু বিভিন্নজনে সহায় সহযোগিতা আগবঢ়োৱাৰ বাবে আজি আমি এই পৰ্যায়ত আহি উপস্থিত হৈছোঁ। ভাল লাগে এনেকুৱা কাম কৰি পেলাই। আচলতে পংখী ওলাই অহাৰ কাৰণে ময়ো সাহস পালোঁ যে কাৰোবাৰ লগত মিলি পেলাই এইখিনি কৰোঁ। সদায় ঘৰততো বনোৱা হয় খানা, আজি যিহেতু এনেকুৱা বিপদত পৰা মানুহখিনিৰ কাৰণে আমি ওলাই আহিছোঁ, ভাল লাগিছে, মনটোৱে খুব শান্তি পাইছে। খুব কষ্ট হয় কিন্তু যেতিয়া মানুহখিনিয়ে ভাল পায় তেতিয়া সেই কষ্টখিনি আচলতে নাইকিয়া হৈ যায়। আৰু লগত মোৰ এই ভণ্টি আছে, এই ভণ্টিৰ উদ্যোগতে এইখিনি আমি আগবাঢ়িছোঁ।